লং ফৰ্মেটৰ ভিডিঅ' চাই যদি বেয়া পায় আৰু আপোনাৰ যদি ৰিলছ আৰু শ্বৰ্ট চাই এটেনশ্যন স্পান কমি গৈছে তেনেহ'লে শ্বৰ্ট ক্লিপছৰ থ্ৰু মেথছৰ কনচেপ্টবোৰ পাব ব্ৰড জুচ এডুকেশ্যন কেয়াৰ ক্লিপছত আৰু এতিয়া ডিটেইলছৰ বাবে ফুল ভিডিঅ'টো চাবলৈ নাপাহৰিব So trigonometry ratios বুলি ক'ব গ'লে আমাৰ trigonometryত মেইনলি তিনিটা ৰেচিঅ আছে মেইন তিনিটা ৰেচিঅ আছে ফাৰ্ষ্ট ৰেচিঅটো কোৱা হয় সাইন যেটো শৰ্ট ফৰ্মত আমি সাইন বুলি কওঁ SIN নেক্সট ৰেচিঅটো আছে কোসাইন যেটো আমি শৰ্ট ফৰ্মত cos বুলি কওঁ তাৰ পিছত আছে টেনজেন্ট আৰু যেটো আমি শৰ্ট ফৰ্মত tan বুলি ডিনোট কৰোঁ এতিয়া এই তিনিটা ৰেচিঅ'ৰ যেটো ৰেচিপ্ৰকেল হ'ব ৰেচিপ্ৰকেল মানে হৈছে এটা ৰেচিঅ'ৰ বা যিকোনো এটা ফ্ৰেকশনক আপুনি যেটা উল্টাই দিব মানে নিউমাৰেটৰ টু ডেনোমিনেটৰত যাব ডেনোমিনেটৰ টু নিউমাৰেটৰত যাব সো সাইনৰ যেটো ৰেচিপ্ৰকেল হয় হেতু কোৱা হয় কোসেকেন্ড তাক আমি শৰ্ট ফৰ্মত লিখো কোসেক বুলি কোসাইনৰ যেটো ৰেচিপ্ৰকেল হ'ব তাক কোৱা হয় সেকেন্ড তাক আমি ডিনোট কৰো sec বুলি আৰু টেনজেন্টৰ যেটো ৰেচিপ্ৰকেল হ'ব হেতু কোৱা হয় কোটেনজেন্ট বুলি সো ইটো কোৱা হয় শৰ্ট ফৰ্মত cot সো আমি লিখিব পাৰো কোসেকেন্ড মানে যেটো কোসেক আছে হেতু তো সাইনৰ ৰেচিপ্ৰকেল হয় মানে সাইনৰ উল্টা হয় সো এটো আমি লিখিব পাৰো 1/sin তেনেকৈ আমি sec টো লিখিব পাৰো 1/cos আৰু আমি থাৰ্ডত cot to লিখিব পাৰো 1/10 তো এইকিটা হৈছে ৰেচিঅ কিটা যিকিটা ৰেচিঅ আমি ইউজ কৰিম ট্ৰিগনোমেট্ৰিত গোটেই ট্ৰিগনোমেট্ৰি একদম ষ্টাৰ্টিংৰ পৰা এন্ডলৈকে একদম হায়াৰ লেভেললৈকে এইকিটা ৰেচিঅ সদায় ইউজ হ'ব তাৰ বাহিৰে বেলেগ কিটা ইউজ নহয় এইকিটা ৰেচিঅৰে সাম কবাত ডিফাৰেন্স কবাত প্ৰডাক্ট হেবোৰ ইউজ হৈ থাকিব এতিয়া আমি চাও ৰেচিঅস কিটা উলাম কেনেকে এটা ট্ৰায়াঙ্গলৰ পৰা ৰেচিঅস কিটা কেনেকে উলাম বা ৰেচিঅস পৰা এংগল কিটা কেনেকে উলাম তো মই ইয়াতে দুটা ট্ৰায়াঙ্গল ড্ৰ কৰিম ফাৰ্ষ্টতে কিয় দুটা ট্ৰায়াঙ্গল ড্ৰ কৰি আছো মই এতিয়া আপোনাক এক্সপ্লেইন কৰি আছো এটা চাওক এটো ট্ৰায়াঙ্গলত দুটা এংগল আছে সৰি তিনটা এংগল আছে এতিয়া এই দুটা ট্ৰায়াঙ্গল এক্স্যাক্টলি সেম ট্ৰায়াঙ্গল মই এক্স্যাক্টলি সেম নেম দিম বাট যেতিয়া আমি ট্ৰিগনোমেট্ৰিক ৰেচিঅস বোৰ উলাম তেতিয়া বেলেগ বেলেগ আমি ৰেচিঅস পাম কেনেকে বেলেগ বেলেগ ৰেচিঅস পাম হেতু ভালকে চাব সাপোজ ইয়াতে 90 ডিগ্ৰী এংগলটো আছে এটুক মই a দি ডিনোট কৰিলো তো মোৰ লগত দুটা এংগল থাকিলে এটা এংগল b এটা এংগল c সো সেম a এটা এটা b এটা c ফাৰ্ষ্টতে তো 90 ডিগ্ৰী অপজিটত যেডাল সাইড আছিল সেই সাইডডালক কোৱা হয় হাইপোটেনিয়াস এটো আমি জানো মই এটা শৰ্ট ফৰ্মত লিখি আছো হাইপ বুলি পেলে সো হাইপোটেনিয়াস বুলি কওঁ আমি সো ইয়াক আমি h দি ডিনোট কৰো h তো লিখি ললো আচ্ছা এতিয়া যে পারপেন্ডিকুলাৰ আৰু বেস আছিল সেই পারপেন্ডিকুলাৰ আৰু বেসৰ নামটো অলপমান আমি চেঞ্জ কৰিম এংগলৰ ওপৰত কোনটো এংগলৰ ওপৰত হেতু চাব এতিয়া চাও আমাৰ ট্ৰায়াঙ্গল দুটাত 90 ডিগ্ৰী এংগলটো বাদ দি পেলাই আমাৰ হাতত দুটা এংগল আছে এটা আছে এংগল b এটা আছে এংগল b আৰু এটা আছে এংগল c তো ফার্স্ট অফ অল সদায় এটা বস্তু মনত ৰাখিব হাইপোটেনাসটো তো আপোনাৰ কনস্ট্যান্ট 90 ডিগ্ৰী অপজিটত যেটো সাইড থাকে হেতু হ'ব হাইপোটেনিয়াস এতিয়া বাকি থকা যে দুটা এংগল আছে এংগল b আৰু এংগল c ফার্স্টতে মই এংগল b টোৰ কথা কওঁ এংগল b টোৰ লগত যেতিয়া আপুনি এংগলটো পাব আপুনি সদায় ফার্স্টতে চাব যে এংগল b ৰ অপজিটত কোনটো সাইড আছে এংগল b ৰ অপজিটত আছে মোৰ ac সাইডটো হয়নে এই ac সাইডটো আছে মোৰ এংগল b ৰ অপজিটত তো মই এটো অপজিট বুলি লিখি দিম আৰু এটো মই o দি ডিনোট কৰিলো এতিয়া চাও আপোনাৰ 90 ডিগ্ৰী এংগলৰ অপজিটত থকা সাইডডাল হৈ গল হাইপোটেনিয়াস এংগল b ৰ অপজিটত থকা সাইডটো হৈ গল অপজিট লাস্ট বাকি থকা সাইডটো হল ab সাইড এতিয়া এই ab সাইডটোৰ নাম হ'ব adjacent যেটো মই শৰ্ট ফৰ্মত a বুলি লিখিম সিমিলাৰলি মই যদি এটো ডায়াগ্ৰাম চাও এংগল c ৰ অপজিটত এংগল c ৰ একদম অপজিটত কোনটো সাইড আছে এংগল c ৰ একদম অপজিটত আছে ab সাইডটো সো এই ab সাইডটো কোৱা হ'ব এবাৰ অপজিট কাৰণ চাও b এংগলটোৰ কাৰণে ac ডাল অপজিট আছিল বাট এতিয়া c ৰ কাৰণে ab টো অপজিট হ'ব আই হোপ এখিনিলৈকে আপোনালোকে ষ্টিল ক্যাচ আপ কৰিব পাৰিছে বা এখিনিলৈকে আপোনালোকৰ একো ডাউট হোৱা নাই এটো বস্তু চাব দিয়া এংগলটোৰ অপজিটত কি আছে 90 ডিগ্ৰী অপজিটত থকা হাইপোটেনিয়াস এটো পুৰা ফিক্স
দিয়া থকা এংগলটোৰ অপজিটৰ ছাইডটো ওলাই ল'ব আৰু যিটো ছাইড বাকী থাকি যাব সেইটো হ'ব আপোনাৰ এডজেচেণ্ট আৰু এইটোক মই এ দি ডিনোট কৰিছোঁ এতিয়া চাওক ফাৰ্ষ্ট ট্ৰায়াংগলটোৰ কাৰণে অপজিট আৰু এডজেচেণ্ট বেলেগ ছেকেণ্ড ট্ৰায়াংগলটোৰ কাৰণে অপজিট আৰু এডজেচেণ্ট বেলেগ চ' আমাৰ ট্ৰিগনোমেট্ৰিক ৰেচিঅ'ছবোৰো বেলেগ বেলেগ হ'ব এতিয়া ট্ৰিগনোমেট্ৰিক ৰেচিঅ'ছবোৰ ওলাবৰ কাৰণে আমাৰ মনত ৰাখিব লগা প্ৰথম ফৰ্মুলাটো হ'ল ফৰ্মুলা নহয় এটা শ্বৰ্টকাট হ'ল চকা-তোৱা চ' S for sine, O for opposite, H for hypotenuse. এতিয়া sin, cos আৰু tan আমিতো কিবা এটা এংগলৰ ৰেসপেক্টত ওলাব লাগিব সেই এংগলটো হ'ল এংগল B বিকজ ফাৰ্ষ্ট ট্ৰায়াংগলটোত মই B কনসিডাৰ কৰি আছিলোঁ so sin of angle B, cos of angle B আৰু tan of angle B so for angle sin B or sin of angle B মানে হৈছে opposite by hypotenuse so আপোনাৰ angle B ৰ কাৰণে অপজিটত কি আছিল AC by hypotenuse hypotenuse কি আছিল BC বাস similarly ka মানে হৈছে C for cos of angle B because আমি B to consider কৰি আছো A for adjacent মানে হৈছে AB by hypotenuse H মানে hypotenuse so hypotenuse আছিল মোৰ BC so cos or value to পাম মই যদি AB divided by BC কৰি দিও simple আৰু tan মানে হৈ গল toa মানে opposite by adjacent so opposite আছে মোৰ ইয়াতে এটো ট্ৰায়াংগলত opposite আছে AC divided by toa মানে A for adjacent so adjacent হৈছে ইয়াতে AB তো পাস তো sin cos আৰু tan ৰ ৰেচিঅ'ছ কিটাই পাই গলো মই আচ্ছা এতিয়া সাইনৰ লগতে মই যদি এটা তাৰ ৰেচিপ্ৰকেল কিটা ওলাব লাগে ৰেচিপ্ৰকেল কিটা মানে হল তাৰ উল্টা কিটা সো সাইনৰ ৰেচিপ্ৰকেল আছিল cosec সো cosec of angle B sin B মানে আছিল AC by BC সো ইয়াতে AC টো তলত আহি যাব BC টো ওপৰত গুচি যাব মানে মই সিম্পলি তাক উল্টা কৰি দি আছো ৰেচিঅ'টো সো cosec B মানে হ'ব BC by AC cos or ulta asil sec B মানে হ'ব BC by AB আৰু tan or ulta asil cot so cot B মানে হ'ব AB by AC বাস so চাওক মই অকল চকা তোৱাৰটো ইউজ কৰি পেলাই sin cos tan আৰু তাহাতৰ ৰেচিপ্ৰকেল কিটা ওলাই দিলো তো গোটে ছটা ৰেচিঅ ওলাই গল এতিয়া আহক আমি এটো ট্ৰায়াংগলৰ কাৰণে চাও এটো ট্ৰায়াংগল মানে ট্ৰায়াংগলটো সেমে আছিল এংগল বেলেগ আছিল for sin opposite by hypotenuse so এটো ট্ৰায়াংগলৰ কাৰণে মানে যেটো ট্ৰায়াংগলত মই C কনসিডাৰ কৰি আছো সেই ট্ৰায়াংগলটোৰ কাৰণে অপজিট কি আছিল অপজিট আছিল মোৰ AB opposite by hypotenuse আছিল মোৰ BC so দেখিছে আপোনাৰ যেতিয়া এংগল চেঞ্জ হ'ব আপোনাৰ ৰেচিও চেঞ্জ হ'ব ইয়াতে sin B মানে আছিল AC by BC ইয়াতে sin C মানে পালে AB by BC so এইটো স্টেপত আপোনালোকে বহুত কেয়াৰফুল হ'ব যে যেটো এংগল দিয়া আছে এংগলটোৰ ৰেসপেক্টত অপজিট আৰু এডজেসেন্ট কি হ'ব তাৰ পিছতহে আপোনালোকে ৰেচিওটো ওলাব যাব cos মানে ka which is adjacent মানে আছিল ইয়াতে মোৰ AC divided by hypotenuse মানে মোৰ BC similarly tan মানে হৈছে toa মানে opposite by adjacent so ইয়াতে মোৰ opposite আছে AB by adjacent আছে মোৰ AC এতিয়া বাকি ৰেচিও কিটা ওলাবৰ কাৰণে একদম সহজ cot মানে হৈছে tan ৰ উল্টা so ইয়াতে AB by AC আছিল তো ইয়াত মোৰ AC by AB হ'ব তাৰ লগতে এতিয়া sec মানে হৈছে cos ৰ উল্টা মানে BC by AC হ'ব আৰু cosec মানে হৈছে sin ৰ উল্টা হাইটো হ'ব BC by AB এনেকৈ কম সময় টপিকবোৰ বুজিবলৈ সাবস্ক্ৰাইব কৰিব ব্ৰডজেছ এডুকেশ্যন কেয়াৰক আৰু এই ভিডিঅ'টো মেথছ বেয়া পোৱা আৰু বুজি নোপোৱা বুলি ভাবা ষ্টুডেণ্টছৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ